গণেশ গগৈর কবিতা রূপজ্যোতি। রূপজ্যোতি রূপর জেউতি সখী নাহিব নোৱাৰে কেৱে, নিজৰ ৰশ্মিতে মাথো নিজে মাৰ যায়, এন্ধাৰে আঁঠুৱা তৰি বাধা দিয়ে অৰুণক, তেওঁ টুকুৱাতে আহি পোহৰ বিলায়। কুঁৱলীয়ে ছাতি ধৰে উষাৰ লাহৰীয়া ভা, তথাপি মলয়া বয় বলিবৰ হলে, ঘোপ মৰা ডাৱৰৰ মাজেদি সুৰুঙা ফালি মেঘত দীপালী সাজি জোনতৰা জ্বলে। জালিকতা ৰিহাৰেই ঢাকিলে কি হ'ব সখী, পাহি মেলি ফুলি অহা পদুমৰ কলি, আবেগৰ বাহ লাগি নুৰিবনে ৰেণুতাৰ, নাহিবনে কাষ চাপি মুতলীয়া উলি। কেঁচা সোণ বৰণীয়া তোমাৰ লবনু তনু, দহি বতা খনিয়াৰে নোৱাৰা ঢাকিব। বিৰিঙি বিৰিঙি সখী মনোৰম ৰূপৰেখা, জোনাকী পৰুৱা হৈ জিলিকি আহিব। পুৰণি তলত থৈ অধৰৰ ৰসৰা, মোহ লগা মুকুতাক নোৱাৰা ৰাখিব। নীলাজী সমীৰে সখী ওৰণি গুচাই লৈ কমনীয় কমলীৰ কবিতা গাঁথিব। আকুলতা আলহুৱা আজলি বুকুৰ সখী, পাৰা জানো লুকুৱাব পলসুৱা পণ, অভিমানে আঁকি দিব তোমাৰ কোপন ছবি, লাজুকী লতাৰে ঘেৰা ঘন পৱন। নোৱাৰা ঢাকিব সখী, নোৱাৰা ৰাখিব সখী, দেৱতাই দান কৰা জীৱন দাপোন, যদিও বা জীৱনেই সৃষ্টিৰ বিমল ছায়া, যদিও বা জনমেই অনন্ত সপোন।